হয়নে? অ অ হয় গৈ কালি কেনেকে ঘৰ পালাগে? ঘৰ পালোগে হয় ইমান। আচ্ছা শুনা, তুমি কালি বহুত দেৰি ইয়াতে তোমাৰ অফিচত কি হুলস্থুল কৰি আছিলা নেকি? নাই নাই, মানে এই বস্তুটো মই কৈছিলো যে তাৰ পৰা যদি ওলাই দিব পাৰে এটা কপি ওলাই লৈ যাওঁ বুলি কৈছিলো মানে এইকেইটাই। এইবিলাক কি হয় আকৌ, মানে এছপি ছাৰে শুনিলে বহুত খং কৰিব না? আৰু তোমাক কিবা বেলনে তোমাৰ নাৰায়ণপুৰ আৰু কিবা কেছত তোমাক অলৰেডি বিচাৰি আছে ন, ইয়াতে সি হুলস্থুল কৰি থকা কি মতলব হ'ল তোমাৰ? নহয় নহয় মেম, এইটো পাৰ্টিটো মইতো ধৰাইছিলো না, সেইটো পাৰ্টিক মই ধৰালে কি হ'ব? ইয়াতেতো ষ্টেট ৰেকৰ্ডিংটো বেলেগ কথা, সিহঁতে যদি ষ্টেটমেণ্টত কয় যে তুমি তাহাঁতৰ লগত আছিলা হয় নাই, বা কিবা যদি প্ৰুফ দিয়ে, তুমিতো আগতেতো তুমি তাহাঁতৰ লগত আছা ন, কিবা কিবি কাৰণত তুমি জেলতো যোৱা নাই জানো? মই জানো যোৱা নাই, জেলততো যোৱা নাই, মই এটা কাম আপোনাকতো কৈছিলো যে সেইটো মানুহজনৰ ঘৰত থাকোতে যে গৈছিলো, এইটো বেলেগ কেছত সিহঁতে মিছা মিছি চব ৰেকৰ্ড চালো মেম, সেইটো মিছা মিছি কিবা কিবি হেৰিত মানে মোক হেৰি কৰিছে, এইটো মোৰ ওপৰত কেছে নহয়, মইহে এজাহাৰকাৰী। এতিয়া তুমি এজাহাৰকাৰী হৈছা, কিবা কেছ দিছা, কিন্তু আগত তোমাৰ বেলেগ কেছত তোমাৰ ষ্টেটমেণ্ট মতে তোমাৰ নাম আছে, ঠিক আছে কেছত। আৰু ছেকেণ্ড কথা, কোনোবাই আমাৰ অফিচত মেমৰেণ্ডামো দিছে তোমাৰ এগেইনষ্টে, গতিকে তুমি ইয়াত আহি হুলস্থুল কৰি নাথাকিবা। যদি এছ ডি আৰ কাৰণত যদি তোমাক পুলিচে কোনোবা থানা কোনোবা কেছত যদি বিচাৰি আছে, আমি তোমাক নধৰিলেও বেয়া দেখিব না? নাই হয় হয় সেইটোতো হয়, কিন্তু মোক যদি মেম আপুনি এটা কথা শুনক, যদি মোৰ ওপৰত কোনো কেছ আছে, এতিয়া মোৰ লগত যে শ্বহীদৰ ৰেকৰ্ডিং আছে, মোক কৈছিলে সেইটো পাতি সিহঁতৰ লগত গৈ ৰিচিভ কৰি আনিবলৈ, পাছত মই পুলিচক মই পুলিচক খবৰ দিছো, আপুনিতো সেইদিনা তাতে আছিলে নাৰায়ণপুৰ থানাত যে মই গৈছিলো, নাৰায়ণপুৰত আছো লৰাবিলাক, এতিয়া মোৰ ওপৰত আকৌ সেইটো কেছ কেনেকে হ'ব, সেইটোতো মই তাৰ আছো কোন কেছ আছে নাজানো, মই এইটো ইমান সোমোৱা নাই কেতিয়াও, ঠিক আছে। তুমি ইয়ালে আহি ইয়াতে হুলস্থুল কৰি নথকা ভাল হ'ব, কাৰণ পিছত পাব্লিকে এলিগেশ্যন দিব যে এই মানুহজনীও আছে, সেই কোনোবা কোনোবা মানুহটো আছে ন, এছ পি অফিচৰ মুখৰ আগত কেনেকে ঘূৰি থাকিব পাৰে? মানুহজনী যদি এৰেষ্টে হ'ব লাগে, মানুহজনী যদি কেছে আছে, আমি তেতিয়া নধৰিলে বেয়া নেদেখিব? সেইটোতো হয় বাৰু, সেইটো কাৰণে তোমাক মই ক'লো দেই। ঠিক আছে মেম, এনেকুৱা যদি কিছুমান মোৰ হাতত তথ্য আছে, মই নাৰায়ণপুৰ অচিক নিজে ফোন কৰি মানুহ ধৰাইছো, তাৰতো মোৰ যদি কেছ হয় তেতিয়া নাৰায়ণপুৰ অচিৰ ওপৰত কি হ'ব লাগে মই এইটো জনাম আৰু ওপৰত। তুমি আগতে তুমি যিমান কলো তুমি আগতে কিবা কিবি কেছত আছা, মানুহজনক নাপাই কিনি ঘৰৰ পৰা মানুহজনৰ ঘৰত আছো, তেতিয়া মানুহজনক নাপাই কিনি মোক উঠাই লৈ গৈছিলে আৰু সেইটো অকলশৰীয়াকে নাই। শুনা, তুমি তুমি যেনেকে কৈছা, তোমাৰ তুমি কাৰোবাৰ লগত যিবিলাক আই পি চি ছেকশ্যন থাকে, তুমি তাৰ লগত আছো বুলি তুমি কৈছা, মই বুজি পাইছো আছো নাছো সেইটোৱেইটো কথা। মই যদি কোনোবা এটা ক্ৰাইম কৰোঁতে মই কাৰোবাৰ লগত আছো, ময়ো সমানে আছো ন? হয় হয় সেইটোতো হয়, তুমি তুমি কাক বুজাবলৈ আহিছা? তুমি কাৰোবাৰ এগেইনষ্টে কিবা যাবা, তুমি কি জানা? তুমি থানাত কিবা কেছ হৈ আছে, তুমি কেছটো দেখিছা নেকি যে কোনে কি লিখিছে, কোনে কি কি ষ্টেটমেণ্ট দিছে, এইটো তোমাক সুধি দিছে নেকি? নাই নাই দিয়া নাই, কিন্তু ষ্টেটমেণ্ট তেতিয়াহ'লে তুমি তুমি নজনাকে তুমি কাৰোবাৰ এগেইনষ্টে ওপৰত যাম, কাক ভয় দেখাইছা? নহয় মই কিবা ভালকে শুনা, মই তোমাক ভালকে কিবা বুজাইছো, মোৰ কবলগীয়াটো তোমাক কৈছো, বাকী তোমাৰ কথা, ঠিক আছে? মই তোমাৰ লগত কথা পাতি থাকিবলৈ কোনো মোক দৰকাৰ নাই মেম। কালি যে মই এজাহাৰ এখন দিলো, এই এজাহাৰ এখনৰ মোৰ জেৰক্স কপি এটাতো নাপালো, এতিয়া ক'ত পাম বাৰু মেম এইটো? তুমি তুমি কাক দিছা এইটো মই কেনেকে জানিম? মইতো যিটো দিছা এইটো পঠাই দিছো, ঠিক আছে? তোমাৰ মুখৰ আগতে মই পঠাই দিয়া নাই জানো? সদৰৰ পৰা লৈ ল'ব পাৰিম এটা কপি, মই ডেছপাছত পঠাইছো এইটো, ঠিক আছে? হয় মই ডেছপাছত পঠাইছো, তাত তুমি চাই ল'বা, যদি নোৱাৰা তুমি বেলেগকে আকৌ লিখি আনিবা, এইটোৱে কথা আৰু। মই সেইটো কথা পাতি থাকিব দৰকাৰ নপৰে দেই তোমাৰ লগত, ঠিক আছে? ঠিক আছে হ'ব।